কবিতাৰ শিৰোনাম শৰৎ, কথা আৰু আবৃত্তি প্ৰাঞ্জল পাণ্ডে। এদেও দিদেও কৰি আহিনৰ বকুচাত শৰতৰ আগমন, মৃদু বতাহজাকত হালি জালি জুৰিটিৰ পাৰৰ কহুৱাই দিছে শৰতৰ শুভ্ৰ আগমন। নৈ, জান, জুৰিৰ পাৰত ফুলি ৰোৱা কহুৱাৰ শুভ্ৰতাই সজীৱ কৰি তুলিছে মন প্ৰাণ। ৰি পিৰি বতাহজাকৰ মাজত হালি জালি থকা কহুৱাই চুইছে আকাশৰ দিগন্ত। মায়াময় জোনাক আৰু তৰাৰ কাহিনীয়ে সকলোৰে মনবোৰত পেলাইছে শৰতৰ প্ৰভাৱ। শেষ ৰাতি সৰি পৰা নিয়ৰৰ টোপালবোৰে দিছে চেঁচা চেঁচা অনুভৱ। মুকুতা সদৃশ নিয়ৰৰ টোপাল জিলিকি উঠিছে দুবৰিৰ সেউজ দলিচাত। দুবৰিৰ সেউজ নিয়ৰৰ টোপালময় দলিচাত সেতেলি পাতিছে শুভ্ৰ শেৱালি। শৰৎ আৰু শেৱালিৰ শুভ্ৰতাই বহুতৰ মনত আনি দিছে শৰতীয় কেনভাছ। যি কেনভাছত কহুৱাৰ আলিংগন, নিয়ৰ সিক্ত দুবৰিৰ মুকুতা সদৃশ মুকুতাবোৰ, শেৱালিৰ অনুভৱবোৰ চেঁচা চেঁচা মনোভাৱেৰে অংকিত হৈছে। বতাহৰ মাজত হালি জালি থকা কহুৱাৰ স্পন্দন আৰু আকাশৰ নীলা চাদৰখনি কি যে মনোমোহা। শৰৎ মানেই যেন চহা কৃষকৰ সপোন ফুলাৰ বতৰ। পানীৰ অভাৱত যদিও শস্যবোৰ ঠিক ভাল হোৱা নাই, তথাপিও দুই এঠুককৈ ওলোৱা গাফিলতি ধানে আনি দিয়ে কৃষকৰ মনত উৎসুকতা। নিশাৰ জিলমিল জোনাকৰ মাজত তিৰবিৰ তৰাৰ ক্ৰিয়া, লগত আছে ডাৱৰৰ লুকাভাকু। ঢাক ঢোলৰ শব্দই আনি দিছে মনত এক পবিত্ৰতা।